গুৱাহাটীৰ ব্ৰহ্মপুত্ৰত চলিব এখন বিশেষ জাহাজ মাত্ৰ দুঘণ্টাতে তীৰ্থযাত্ৰীসকলে পৰিদৰ্শনৰ সুবিধা পাব গুৱাহাটীৰ সাতটাকৈ ধৰ্মীয় স্থান নদী পৰ্যটনৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব আৰোপ কৰিছে ৰাজ্য চৰকাৰে অসমৰ নদী পৰ্যটনৰ ক্ষেত্ৰত ভাল খবৰ ভক্ত দৰ্শনাৰ্থীৰ বাবে ব্ৰহ্মপুত্ৰৰ বুকুত চলিব জাহাজ মাত্ৰ দুঘণ্টাৰ ভিতৰত জাহাজেৰে গুৱাহাটীত পৰিদৰ্শন হ'ব সাতটাকৈ ধৰ্মীয় স্থান জাহাজেদি আমি এফালৰ পৰা উমানন্দৰ পৰা আৰম্ভ কৰি কামাখ্যা দৰ্শন কৰি উত্তৰ পাৰলৈকে গৈ আকৌ দৌল গোবিন্দ অশ্বক্লান্ত আউনীআটী সত্ৰ চাই গুৱাহাটীলৈ উভতি আহিব পাৰিম আৰু নদীৰ পৰা কামাখ্যালৈ উঠা এটা ট্ৰেইনৰ লিংক এটাও হ'ব যাতে ওপৰলৈকে উঠি যাব পাৰি যিটো ট্ৰলি ট্ৰেইন টাইপ ইয়াৰ ফলত মই ভাবোঁ যে গুৱাহাটীৰ প্ৰতি মানুহৰ আকৰ্ষণ বাঢ়িব আৰু স্পিৰিচুৱেল টুৰিজিম যথেষ্ট গুণে বৃদ্ধি পাব অসম পৰ্যটন উন্নয়ন নিগম সাগৰমালা উন্নয়ন কোম্পানী লিমিটেড ভাৰতীয় আভ্যন্তৰীণ জল পৰিবহণ প্ৰাধিকৰণ আৰু অসমৰ আভ্যন্তৰীণ জল পৰিবহণৰ মাজত সম্পন্ন হোৱা এক চুক্তি আৰু বুজাবুজি অনুসৰি কামাখ্যা পাণ্ডু উমানন্দ শুক্ৰেশ্বৰ দৌল গোবিন্দ অশ্বক্লান্ত আৰু আউনীআটী সত্ৰ একেলগে পৰিদৰ্শনৰ সুযোগ পাব দূৰ দূৰণিৰ ভক্ত তথা দৰ্শনাৰ্থীয়ে এনেধৰণৰ ব্যৱস্থাবিলাকে আগন্তুক দিনত পৰ্যটকসকলক আকৰ্ষিত কৰিব আৰু অসমীয়া পৰ্যটন খণ্ডটোক অধিক শক্তি প্ৰদান কৰাৰ ক্ষেত্ৰত সফলতা অৰ্জন কৰিব পাৰিব ইয়াৰ জৰিয়তে অসমৰ নদী পৰ্যটনৰ দিশটো আৰু অধিক আগবাঢ়ি যাব বুলি আশাবাদী অসম পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ অসমৰ পৰ্যটনৰ এটা নতুন সংযোজন নদী পৰ্যটন সাগৰমালাৰ জৰিয়তে ধৰ্মীয় পৰ্যটনক আগবঢ়াই নিয়াৰ এটা নতুন প্ৰয়াস আজিৰ পৰা আৰম্ভ হ'ব আগন্তুক দুবছৰৰ ভিতৰত নিৰ্ধাৰিত প্ৰকল্পটো সম্পন্ন কৰাৰ লক্ষ্য ৰাজ্য চৰকাৰৰ অৱশ্যে ইয়াৰ লগতে অতিৰিক্ত সংযোজনৰূপে কামাখ্যা মন্দিৰৰ তলৰ পৰা ওপৰলৈ যাব পৰাকৈ এটি জেটি প্ৰকল্প নিৰ্মাণৰ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নদীৰ পৰা কামাখ্যালৈ উঠা এটা ট্ৰেইনৰ লিংক এটাও হ'ব যাতে ওপৰলৈকে উঠি যাব পাৰি যিটো ট্ৰলি ট্ৰেইন টাইপ ইয়াৰ ফলত মই ভাবোঁ যে গুৱাহাটীৰ প্ৰতি মানুহৰ আকৰ্ষণ বাঢ়িব আৰু স্পিৰিচুৱেল টুৰিজিম যথেষ্ট গুণে বৃদ্ধি পাব বিগত বৰ্ষত অসমত 570% পৰ্যটন কৰ বৃদ্ধি পাইছে যিটোৱে অসমৰ বাবে এক আশাৰ বতৰা কঢ়িয়াই আনিছে এনে ক্ষেত্ৰত এনে ন ন প্ৰকল্পই স্বাভাৱিকতে ৰাজ্যখন আগবাঢ়ি যাব বুলি আশাবাদী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্য নিউজ 18 অসম নৰ্থ ইষ্ট